সুস্থ সবল প্ৰজন্মৰ জৰিয়তে জীৱবিলাকে প্ৰকৃতিত নিজ নিজ বংশ বৰ্তাই ৰাখিব বিচাৰে। ইয়াৰ বাবে কিছুমান জীৱে নিজৰ প্ৰজাতিৰ মাজতেই হোৱা এক প্ৰকাৰৰ প্ৰতিযোগিতাৰে প্ৰজননৰ বাবে সংগী নিৰ্ধাৰণ কৰে। নিশাৰ ভাগত দুটা মতা পাতবেঙৰ মাজত ঘটা এনে এক প্ৰতিদ্বন্দ্বিতা ইনফ্ৰাৰেড কেমেৰাত ধৰা পৰিছে। তুলনামূলকভাৱে আকাৰত সৰু এই বিজয়ী মতা পাতবেংটোৱে প্ৰজননৰ জৰিয়তে নিজৰ বংশ আগুৱাই নিয়াৰ এক সুযোগ লাভ কৰিব। ঠিক তেনেকৈয়ে প্ৰতিদ্বন্দ্বিতা চলিছে এই মতা তেজপিয়া দুটাৰ মাজত। নিৰীক্ষণ কৰি আছে মাইকী তেজপিয়া এজনীয়ে। কিছুমান সাপৰ মাজতো প্ৰজননৰ সময়ছোৱাত ব্যৱহাৰৰ ভিন্নতা দেখা পোৱা যায়। শীতকালৰ আৰম্ভণিতে হোৱা প্ৰজননৰ সময়ছোৱাত পানীত বাস কৰা এই গেৰমেটীয়া সাপ দুডালে পানীৰ তলত এক বিশেষ ক্ৰিয়া প্ৰদৰ্শন কৰিছে। মিলনৰ বাবে কেইবাডালো বামুণী সাপ গোট খাইছে এটুকুৰা স্থানতে। বাৰিষাৰ সময়ছোৱাতে মচুৱা সাপবিলাকে প্ৰজননৰ আগ মুহূৰ্তত কৰা নৃত্য সহজেই চকুত পৰে। কেতিয়াবা আকৌ এনে নৃত্য সদৃশ যুঁজৰ মাজতো প্ৰজননৰ বাবে যোগ্য প্ৰতিদ্বন্দ্বী নিৰ্বাচনৰ প্ৰক্ৰিয়া এটাও সোমাই থাকে। মতা প্ৰতিদ্বন্দ্বীৰ মাজত হোৱা ইহঁতৰ এনে যুঁজ কেতিয়াবা বহু দীঘলীয়া সময় ধৰি চলি থাকে। এডালে আনডালৰ কোনো ধৰণৰ শাৰীৰিক ক্ষতিসাধন নকৰে। নাচিবলৈ ধৰা এই মচুৱা সাপ দুডালৰ মাজৰে এডাল সামান্য মুগা বৰণৰ, কিন্তু মিলনত ভাগ নোলোৱাকৈয়ে এডাল সাপ আঁতৰি গৈছে। মোৰ ধাৰণা হৈছে হাবিখিনিৰ মাজতে হয়তো আৰু এডাল সাপ সোমাই আছে। নাচি উঠা দুটা সাপৰ মূৰ হঠাতে দেখা যেন লাগিল যদিও পুনৰ বননিৰ মাজত সোমাই পৰিছে। মই অতি সাৱধানেৰে ঠাইখিনিলৈ আগুৱাইছোঁ। ইনফ্ৰাৰেড কেমেৰাৰ সহায়ত বননিৰ ভিতৰভাগ নিৰীক্ষণ কৰাত ওলাই পৰিছে সাপ দুডাল মোৰ তেনেই ওচৰতে আছে। কিছু সময়ৰ পিছত সাপ দুডালৰ গতি মোৰ চকুত পৰিছে। ইহঁত মিলনৰত অৱস্থাত আছে, কিন্তু ইহঁত দুডালৰ বৰণ একেধৰণৰে। মুগা বৰণৰ সাপডাল যে ইয়াত নাই সেইটো এতিয়া স্পষ্ট হৈ পৰিছে। এতিয়া মই জানিব পাৰিছোঁ এই প্ৰজনন কাৰ্য ঘটাৰ আগতে ইয়াতে এখন প্ৰতিদ্বন্দ্বিতাও হৈছিল। ইহঁতৰ ভৱিষ্যত প্ৰজন্মলৈ মোৰ শুভকামনা জনাইছোঁ, যাতে প্ৰকৃতিয়ে অৰ্পণ কৰা দায়িত্ব সফলতাৰে ইহঁতে পালন কৰিব পাৰে।